নমস্কাৰ যোৱাকালি মই ইউটিউব ভিডিঅ'বোৰৰ কিছুমান কমেন্ট পঢ়ি আছিলোঁ কমেন্টবোৰ পঢ়ি থাকোঁতে মোৰ এটা কমেন্টত চকু পৰিলে এজন ভিউৱাৰ্ছে মোক লিখিছে যে স্যাৰ আমি ষ্টিল ৱৰ্ডটো কেনেধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ মই ভাবিলোঁ এই কমেন্টটো খুব এটা ইম্পৰ্টেণ্ট কমেন্ট হয় আৰু প্ৰত্যেকেই ষ্টিল কেনেধৰণে ব্যৱহাৰ কৰে বা আমি কেনেধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম তাৰ বিষয়ে জনাটো অতি দৰকাৰী গতিকে সেইবাবে আপোনালোকৰ বাবে আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ আমি এফাৰ্মেটিভ নিগেটিভ বা ইন্ট্ৰগেটিভ সেন্টেন্সত কেনেধৰণে ষ্টিলটো ব্যৱহাৰ কৰিম বা কেনে অৰ্থত ষ্টিল ব্যৱহাৰ কৰিম সকলোখিনি জানিব পাৰিব এই ভিডিঅ'টোত বেছিক এটা এক্সাম্পল নাই দুটা তিনিটা এক্সাম্পল দি আপোনালোকক সকলোখিনি কথা বুজাবলৈ যত্ন কৰিছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব যাতে আপোনালোকে ষ্টিলৰ প্ৰত্যেকটো কনসেপ্ট বুজি পায় সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে আমি জানিব লাগিব ষ্টিল আমি কি অৰ্থত ব্যৱহাৰ কৰোঁ ষ্টিল আমি ব্যৱহাৰ কৰোঁ এতিয়ালৈকে বুলি কওঁ যেনে আমি বাক্য এটা ক'ব পাৰোঁ যে তুমি এতিয়ালৈকে শুই আছা তুমি এতিয়ালৈকে পঢ়ি আছা হি এতিয়ালৈকে শুই আছে নেকি এনে ধৰণৰ যিবোৰ বাক্য কওঁ সেই বাক্যবোৰত আমি ষ্টিল ব্যৱহাৰ কৰোঁ এতিয়ালৈকে বুজাবৰ বাবে আমি ষ্টিল ব্যৱহাৰ কৰোঁ সো এতিয়া প্ৰথম আমি চাম এফাৰ্মেটিভ সেন্টেন্সত আমি কেনে ধৰণে ষ্টিল ব্যৱহাৰ কৰোঁ সো আপোনালোকক যেতিয়া এক্সাম্পলৰ সৈতে বুজাই দিম আপোনালোকে সকলোখিনি সহজে বুজি পাব সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে হি এতিয়াও শুই আছে হি এতিয়াও শুই আছে মানে হি এতিয়ালৈকে শুই আছে কেতিয়াবা পৰা হুলে আৰু এতিয়ালৈকে শুই আছে তেনে ক্ষেত্ৰত আমি বাক্যটো ইংৰাজীত ক'বলৈ যাওঁতে আপুনি প্ৰথমতে ধৰি লওক হি শুই আছে সো আমি ক'ম যে হি ইজ স্লিপিং বুলি ক'ম যদি আমি হি এতিয়ালৈকে শুই আছে বুলি ক'ম তেনে ক্ষেত্ৰত আমি বাক্যটোত ক'ম যে হি ইজ স্টিল স্লিপিং আমি স্টিলটো সদায় বি ভাৰ্ব বা অক্সিলাৰি ভাৰ্ব বা হেল্পিং ভাৰ্বটোৰ পিছতে ইউজ কৰিব লাগিব আপোনালোকে সদায় মনত ৰাখিব আমি যেতিয়া বাক্যটো ইংৰাজীত কম তেনে ক্ষেত্ৰত আমি সাবজেক্টৰ পিছত বি ভাৰ্বটো ইউজ কৰিম তাৰ পিছত আমি ষ্টিল ইউজ কৰিম একমাত্ৰ এফাৰ্মেটিভ সেন্টেন্সৰ কাৰণে আমি নিগেটিভ সেন্টেন্সত বেলেগ ধৰণে ইউজ কৰিম ইন্ট্ৰগেটিভ সেন্টেন্সত বেলেগ ধৰণে ইউজ কৰিম সো আমি এইখিনি কথা এতিয়ালৈকে বুজি পালো এতিয়া চাওঁ আৰু এটা বা দুটা এক্সাম্পল আমি ক'ব পাৰোঁ যে তাই এতিয়াও কান্দি আছে আমি যদি এতিয়াওটো উঠাই দিওঁ তেতিয়া আমি ক'ম যে তাই কান্দি আছে তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম she is crying যদি আমি এতিয়াওটো ইউজ কৰোঁ তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে she is still crying আমি এনে ধৰণৰ বাক্যটো ক'ব লাগিব নেক্সট এটা এক্সাম্পল ক'ব পাৰোঁ যে মই এতিয়াও আচৰিত হৈ আছো মই আচৰিত হৈ আছো বুলি ক'লে আমি বাক্যটো কেনে ধৰণৰ ক'ম আমি ক'ম যে I am surprised আমি সাৰপ্ৰাইজটো কেতিয়াও কন্টিনিউয়াস ফৰ্মত নিলিখোঁ সো আমি বাক্যটো ক'ম I am surprised সো আমি যদি কওঁ মই এতিয়াও সাৰপ্ৰাইজড তেতিয়া আমি ক'ম I am still surprised আমি এনে ধৰণে এফাৰ্মেটিভ সেন্টেন্সবোৰ ক'ব পাৰোঁ এতিয়া চাওঁ আমি নিগেটিভ সেন্টেন্সবোৰত কেনে ধৰণে ষ্টিল ব্যৱহাৰ কৰিম যদি আমি এটা বাক্য কওঁ যে হি এতিয়াও কাম শেষ কৰা নাই আমি এই বাক্যটো ধৰি ললো যে হি কাম শেষ কৰা নাই বা আমি ধৰি ললো হি কাম শেষ কৰিলে তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম হি has finished his work হি কাম শেষ কৰা নাই তেতিয়া ক'ম যে আমি হি has not finished his work এতিয়া যদি আমি বাক্যটোত এতিয়াও wordটো ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি ষ্টিল ব্যৱহাৰ কৰিব লাগিব তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে still he has not finished his work আমি যেতিয়া এনে ধৰণৰ নিগেটিভ সেন্টেন্স ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি বাক্যটোৰ আৰম্ভণিতে ষ্টিলটো লিখিব লাগিব এটা চাওঁ অন্য এটা এক্সাম্পল তাই এতিয়াও মোলৈ ফোন কৰা নাই তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে still she doesn't call me নেক্সট এটা এক্সাম্পল আমি ক'ব পাৰোঁ যে এতিয়াও মই তাইক খবৰ দিয়া নাই তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে still I don't inform her মানে এতিয়াও মই তাইক খবৰ দিয়া নাই এতিয়া চাওঁ আমি ইন্ট্ৰগেটিভ সেন্টেন্সত আমি কেনে ধৰণে ষ্টিল ব্যৱহাৰ কৰিম আপোনালোকে বাক্যকেইটা আমি কেনে ধৰণে ষ্টিল ব্যৱহাৰ কৰিলো তাৰ বিষয়ে নোট ডাউন কৰি ল'ব এতিয়া চাওঁ আমি ইন্ট্ৰগেটিভ সেন্টেন্সত আমি ষ্টিল ব্যৱহাৰ কৰিবলৈ যাওঁতে আমি দুটামান এক্সাম্পল চালে সহজে বুজি পাম সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে তাই এতিয়াও কান্দি আছে নেকি এই বাক্যটো চাওক তাই আমি এক্সাম্পলটো ক'লো যে তাই কান্দি আছে তেনে ক্ষেত্ৰত আমি ক'ম she is crying আমি যদি ইন্ট্ৰগেটিভ কৰোঁ তেতিয়া আমি ক'ম যে is she crying যদি আমি কওঁ এতিয়াও কান্দি আছে নেকি তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে is she still crying এতিয়া চাওক এনে ধৰণৰ বাক্যবোৰত আমি কি কৰিব লাগে প্ৰথমতে যেটো হেল্পিং ভাৰ্বটো লিখিম তাৰ পিছত সাবজেক্ট লিখিম সাবজেক্টৰ পাছত আমি ষ্টিলটো ব্যৱহাৰ কৰিব লাগিব সো আমি বাক্যটো ক'ল যে is she still crying আমি সিৰ পিছত যেটো সাবজেক্ট হয় সাবজেক্টৰ পাছত ষ্টিলটো ব্যৱহাৰ কৰিলো সো আপোনালোকে নোট ডাউন কৰি ল'ব যাতে আপোনালোকে ভৱিষ্যতে পাহৰি নাযায় এতিয়া চাওঁ আৰু এটা বা দুটা এক্সাম্পল তুমি এতিয়াও তাইৰ লগত কথা পাতি আছা নেকি তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে are you still talking to her
Are you still talking to her? তুমি এতিয়াও তাইৰ লগত কথা পাতি আছা নেকি বুলি বাক্যটো ক'ত আমি বাক্যটো ক'লো যে Are you still talking to her? সিহঁতি এতিয়াও ক্ৰিকেট খেলি আছে নেকি? সিহঁতি এতিয়াও ক্ৰিকেট খেলি আছে নেকি? এই বাক্যটো যেতিয়া আমি ইংৰাজীত ক'বলৈ যাম তেনে ক্ষেত্ৰত আমি ক'ব লাগিব যে Are they still playing cricket? Are they still playing cricket? আমি এনে ধৰণে ইন্টাৰোগেটিভ সেন্টেন্সবোৰ ক'ব পাৰোঁ এতিয়া চাওঁ আমি ষ্টিলৰ অন্য কিছুমান ইউজ যেনে আমি ক'ব পাৰোঁ যে তুমি স্থিৰে থকা বুলি কওঁতে আমি বাক্যটো কওঁ যে বি ষ্টিল মানে লৰচৰ নকৰিবা স্থিৰ হৈ থাকা তেনেকুৱা ক্ষেত্ৰত আমি কিছুমান বাক্য কওঁ বি ষ্টিল এতিয়া কথা হ'ল ইয়াত এই ষ্টিলটোৱে স্থিৰে থকাৰ অৰ্থৰ বাবে ব্যৱহাৰ হৈছে এই ষ্টিলটোৱে ইয়াত বুজাইছে যে একদম স্থিৰে ৰখি আছে কোনো মুভমেণ্ট নাই কোনো লৰচৰ নাই তেনেধৰণে ৰখি থাকিলে আমি বি ষ্টিল বুলি কওঁ এতিয়া চাওঁ আমি এনে কিছুমান এক্সাম্পল যিবোৰ এক্সাম্পলত ষ্টিল ৱৰ্ডটোৱে স্থিৰে থকা বুজায় চ' তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে I saw his body was still মই তাৰ বডিটো দেখিছিলোঁ was still মানে স্থিৰ আছিল কোনো মুভমেণ্ট নাছিল তেনেধৰণে পৰি আছিল বা তেখেত ঢুকাই গ'ল তেনে ক্ষেত্ৰত আমি বাক্যটো ক'লোঁ যে I saw his body was still She was still for a moment. আমি এনে ধৰণে still ব্যৱহাৰ কৰি বিভিন্ন বাক্য ক'ব পাৰোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় জানিব পাৰিলে আমি still কেনে ধৰণে ব্যৱহাৰ কৰোঁ যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি মোক জনাব আপোনালোকে ভিডিঅ'টো চাই কেনে পালে আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিছ লাৰ্ণিঙৰ ভিডিঅ' ৰেগুলাৰ আনি থাকোঁ থেংক ইউ